কিন্তু আমাৰ পৰম্পৰাৰ দিনৰ যিখিনি মানে বিহু আমাৰ উদযাপন কৰিবলগীয়া সেইখিনি আমি সাংস্কৃতিখিনি আমি কৰি আছোঁ ৰাইজে গতিকে আমাৰ দেখা গাভৰু যুৱসংঘ গোটেইখিনি আমাৰ কৰি আছে খুব ভাল লাগিছে আমি এইটো হ'ল আমাৰ পৰম্পৰাৰ দিনৰ আমাৰ এতিয়া মৰা মিত্ৰসকলকো আমাৰ মানে এতিয়া এই বিহুটো কৰাৰ পাছতে আমাৰ মৰা মিত্ৰসকলে আমাৰ দিব আৰু এই বৰ্তমান এতিয়া আমাৰ যিটো গৰু বিহু এতিয়া বৰ্তমান আমাৰ চলি গৈ আছে ঘৰে ঘৰে বিহু নদীলে লৈ লৈ গোটেইখিনি বিহু মাৰি মাৰি গৈ আছে গতিকেলৈ আমি এতিয়া আমাৰ বিহুটো এতিয়া ইয়াৰ পৰা আমি যাম যোৱাৰ পাছত আমাৰ ঘৰৰ গৃহস্থই আমাৰ এখনি শৰাই দিব এই শৰাইখন লৈ পিনে আমি মানে বিহুটো মানে আমি ক'বলৈ যামগৈ বিহু আমি উদযাপনহে কৰিম ক'বলৈ নাযাওঁ আমি উদযাপনহে কৰিম উদযাপন কৰা আমাৰ গোটেই সপ্তাহটো আমি বিহুটো চলাম হয় এতিয়া কৰোণাৰ মাজতে আপোনালোকৰ বিহু উদযাপন কৰা দেখা গ'ল এই ক্ষেত্ৰত কিবা সজাগতা আমি কৰোণাৰ মাজতো আমাৰ নিৰ্দেশনাৰ মাজতে আমি চলি আছোঁ বৰ্তমানলৈকে আমাৰ 50 জনৰ ওপৰত আমাৰ বিহু মাৰিবলৈ দিয়া নাই গতিকে আমি চৰকাৰী বিষয়লৈকে আমি মানে চলাই আছোঁ এতিয়া বৰ্তমান তেওঁলোকৰ নিয়ম নীতিবিলাকৰ আমি তেনেকৈ চলাই আমাৰ বিহুটো আমি আজি এতিয়া আমাৰ বিহুটো যেতিয়া আদৰিব আদৰাৰ পাছত আমি সপ্তাহী বিহুটো কৰিম যেতিয়া আমাৰ ডেকা গাভৰুৱা চোতালে চোতালে গোটেইখিনি বিহু মাৰিব বিহু মৰাৰ পাছত আমি সন্ধিয়া যেতিয়া নেকি হ'ব আমাৰ বিহুৰ যিখিনি যোৱা ডেকা গাভৰুসকলে আমাৰ নামঘৰত এখন মানে তাতো বিহু মাৰিব বিহু মৰাৰ পাছত আমাৰ যিটো মানে পূজাই ঘৰত আমি মানে বছৰেকীয়া পালন কৰোঁ তাতে আমাৰ বিহুটো হ'ব তোৱাৰ পাছত আমি ঘৰে ঘৰে যোৱাটো আমাৰ নিশ্চিন্ত হ'ব